Hello friends, মই নমিতা আপোনালোক সকলোকে মোৰ চেনেল কুক ডেলিসিয়াস উইথ নমিতালৈ স্বাগতম জনালো আজি মই আপোনালোকৰ হৈতে এটি মুগ ডাইলৰ ৰেচিপি শেয়াৰ কৰিম ইয়াৰ বাবে মই মুগ ডাইল লৈছো ডাইলখিনি মই এক ঘণ্টামান আগতে তিয়াই থৈ দিছিলোঁ আৰু মই বিলাহী এটা লৈছো পটল দুটা লৈছো আলু দুটা লৈছো আৰু মই ইয়াতে পিয়াজ নেহৰু এবাৰ ব্যৱহাৰ কৰা নাই সম্পূৰ্ণ নিৰামিষ ৰেচিপি হয় এইটো ব্ৰতত থাকিলেও আপুনি এইখন দালিৰে ভাত খাব পাৰিব পলক তেন্তে আমি আলু আৰু পটল এবাৰ কাটি লওঁ মুগৰ ডাইলখন কোনেনো বনাব নাজানে হয়নে ফ্ৰেণ্ডছ কিন্তু আমি এই ডাইলখন সদায় প্ৰেছাৰ কুকাৰত বইল কৰি ৰান্ধো এনেকৈ খাই খাই সদায় ব'ৰ হৈ নাযাওঁনে সেইবাবে মই আপোনালোকৰ বাবে আজি এটি স্পেচিয়েল মুগ ডাইল ৰেচিপি লৈ আহিছোঁ আৰু আশা কৰিলোঁ আপোনালোকে মোৰ এই ৰেচিপিটো চাই ভাল পাব আৰু মই যিধৰণে ডাইলখন বনাইছোঁ সেই একেধৰণে আপোনালোকো ঘৰত এবাৰ হ'লেও বনাই চাব আৰু তেতিয়া গম পাব এই ডাইলখন কিমান টেষ্টি হয় খাবলৈ এতিয়া মই পটলকেইটাৰ বাকলিখিনি গুচাই ল'ম বাকলি মই গোটেইখিনি নুগুচাওঁ মাজতে আধা আধাকৈ গুচাই ল'ম আৰু বাকী থকা বাকলিখিনিৰ পৰা চুচখিনি এনেকৈ গুচাই ল'ম পটলৰ বাকলিটো যিহেতু অলপ ডাঠ হয় গতিকে মই আধা আধা গুচাই লৈছোঁ তেতিয়া ছফ্ট হ'ব আৰু গোটেই বাকলি গুচাই দিলেও বহুতেই ছফ্ট হৈ যাব সেইকাৰণে আধা আধা গুচাই লৈছোঁ মই তাৰপিছত চুচখিনি এৰুৱাই পেলাইছোঁ এতিয়া মই চব্জিখিনি ধুই ল'ম এতিয়া মই দালি আৰু চব্জি গোটেইখিনি ধুই পেলালোঁ আকৌ পটল আৰু আলু আৰু বিলাহীখিনি মই ধুনীয়াকৈ কাটিম বেছি সৰু সৰুকৈ নাকাটো কাৰণ দালি সিজাওঁতে আলু পটল সিজি যাব আলুখিনি মই দীঘল দীঘল চেপত কাটিছোঁ আৰু বিলাহীটো মই সৰু সৰুকৈ কাটিম এতিয়া আমাৰ চব্জিখিনি কটা হৈ গ'ল বলক আমি এতিয়া নেক্সট ষ্টেপলৈকে যাওঁ গেছত এখন কেৰাহী বহাই লৈছোঁ কেৰাহীখন গৰম হোৱাত মই তাত তেল দিম এতিয়া তেলখিনি ভালকৈ গৰম হোৱাত মই এতিয়া আলু আৰু পটলখিনি দি দিম আলু আৰু পটলখিনি মই ফাৰ্ষ্ট ভাজি ল'ম সিজিব নালাগে জাষ্ট স্কিনটো ক্ৰিস্পি হোৱাকৈ মই ভাজি ল'ম এইখিনি হাই ফ্লেমত ভাজি থাকিম ঢাকনি মাৰিব নালাগে ফ্ৰেণ্ডছ জাষ্ট ক্ৰিস্পি হোৱাকৈ ভাজিলে হ'ল অলপ ৰঙচুৱা হৈ আহিছে হাই ফ্লেমত আপোনালোকে লৰাই লৰাই ভাজি থাকিব এয়া দেখিছেনে আলু আৰু পটলৰ স্কিনটো ধুনীয়া ক্ৰিস্পি হৈ আহিছে এতিয়া হৈ গৈছে মই কেৰাহীৰ পৰা এইখিনি আঁতৰাই থ'ম আন এখন কেৰাহী মই গেছত উঠাই লৈছোঁ কেৰাহীখন গৰম হোৱাত মই তাত তেল দিম তেলখিনিও ভালকৈ গৰম হৈ আহিছে এতিয়া মই তাত পাঁচফোৰণ দিলোঁ পাঁচফোৰণকেইটা অকণমান সময় ভাজ খাব লাগিব এতিয়া মই ইয়াত তেজপাত দিলোঁ কেঁচা জলকীয়া দিলোঁ অকণমান লৰাই দিলোঁ এতিয়া মই বিলাহীখিনি দি দিলোঁ
লৰাই দিলোঁ অকণমান। বিলাহীখিনি ভালকৈ গলি যোৱাকৈ আমি ভাজিব লাগিব। এতিয়া মই নিমখ দিলোঁ, হালধি গুড়ি দিলোঁ আৰু এইখিনি ভালকৈ লৰাই দিলোঁ। নিমখ দিয়াৰ লগে লগে বিলাহীখিনি ভালদৰে গলি গৈছে। এতিয়া মই দালিখিনি ইয়াতে দি দিম। আৰু ধুনীয়াকৈ ভাজিব লাগিব হাই ফ্লেমত। দালিত থকা পানীখিনি শুকুৱাই পেলাব লাগিব। ভালকৈ হাই ফ্লেমত আমি এইখিনি ভাজিব লাগিব। লাহে লাহে পানীবিলাক শুকাই আহিছে। আৰু মই ইয়াতে ভাজি থোৱা আলু পটলবোৰ দি দিলোঁ। দালি আলু পটল একেলগে সিজি যাব। এতিয়া মই এইখিনি আকৌ লৰাই থাকিম আৰু অকণমান সময় ভাজিব লাগিব হাই ফ্লেমত। এতিয়া ভজা প্ৰায় হৈ গৈছে আৰু মই ইয়াতে জিৰা গুড়ি দিম আৰু ধনিয়া গুড়ি দিম। এয়া ধনিয়া গুড়ি দিলোঁ, জিৰা গুড়ি দিলোঁ আৰু মিক্স কৰি পেলাম। এতিয়া ভজা হৈ গ'ল এইখিনি। এতিয়া মই ইয়াতে পানী দিম। বেছি পানী দিব নালাগে, জাষ্ট আধা কাপমান পানী দিলে হ'ল। তাৰপিছত মই লৰাই দিলোঁ। আৰু অকণমান পানী দিলোঁ মই। এতিয়া মই ঢাকনি মাৰি এক ভালকৈ সিজিব দিম ল' ফ্লেমত। মাজে মাজে ঢাকনি গুচাই চাম। আধা আধি সিজিছে, ভালকৈ সিজা নাই। মই আকৌ ঢাকনিখন লগাই দিম। এতিয়া কমেও 20 মিনিটমান সময় পিছত মই ঢাকনি গুচাই চালোঁ। এতিয়া মই গেছটো হাই ফ্লেমত কৰি এইখিনি এনেকৈয়ে অলপ সময় ভাজি থাকিম। লৰাই লৰাই ভাজি থাকিম যাতে দাইলখিনি তলত লাগি নাযায়। এনেকৈ কেৰাহীত বনোৱা দাইলখন খাবলৈ বহুত টেষ্টি হয় ফ্ৰেণ্ডছ। এবাৰ বনাই চাব যদি আপোনালোকে এনেকৈ বনাই খাই পোৱা নাই। এতিয়া মই ইয়াতে 1 কাপ পানী এড কৰিলোঁ। আকৌ 1/2 কাপ পানী এড কৰিলোঁ আৰু ভালদৰে লৰাই দিম। এতিয়া মই এইখিনি ধুনীয়াকৈ উতলিব দিম হাই ফ্লেমত। ধুনীয়াকৈ উতলি আছে। আৰু এতিয়া মই নিমখটো হৈছেনে নাই এবাৰ টেষ্ট কৰি চাম। অলপ নিমখ কম হৈছে, মই নিমখ দি ল'লোঁ। এতিয়া আকৌ লৰাই দিলোঁ। ধুনীয়াকৈ উতলি আছে
আৰু এতিয়া মই দাইলখন ৰেডি হৈ গ'ল মই গেছটো অফ কৰি দিম আৰু মই দাইলখিনি বেলেগ এখন পাত্ৰত উলিয়াই ল'ম দেখিছেনে ফ্ৰেণ্ডছ ইমান ধুনীয়া হৈছে দাইলখন দেখে খাবৰ মন যোৱা নাইনে আপোনালোকৰ এই দাইলখন আপোনালোকে ৰুটি নান পৰঠা বা ভাতৰ লগতো খাব পাৰিব বহুতেই টেষ্টি হয় এইখন দালি এবাৰ নিশ্চয় ঘৰত ট্ৰাই কৰিব বুলি আশা কৰিলোঁ মোৰ এই ৰেচিপিটো যদি আপোনালোকৰ ভাল লাগিছে তেন্তে মোৰ ভিডিঅ'টোত লাইক কমেণ্ট কৰি দিব আৰু মোৰ চেনেলটো ছাবস্ক্রাইব কৰি দিব কাষতে থকা বেল আইকনটো টিপি দিব আজিলৈ এৰিলোঁ সকলোৱে ভালে থাকক আৰু নিৰাপদে থাকক